অতি সহজভাবে এই কথাখিনি তেও কই দিছে ইয়েছে দৰজে থংছিৰ এখিনি বক্তব্য তেও কৈছে যে বিভিন্ন জনৰ অনুৰোধ ৰক্ষা কৰি বা অসমীয়া ভাষাৰ প্ৰতি টকা তেওঁৰ মৰমৰ বাবে তেও আগবাঢ়ি আহিছে অসম সাহিত্য সভাৰ পদত প্ৰতিদ্বন্দ্বিতা আগবঢ়াৰ বাবে বা প্ৰাৰ্থিত্ব আগবঢ়াৰ বাবে কিন্তু তাতে একাংশ ৰাজনীতিৰ সৃষ্টি কৰিছে ইয়া ইয়েছে দৰজে থংছিৰ ভাষ্য আপোনালোকে শুনিলে ইফালে ইয়েছে দৰজে থংছিক লৈ সৃষ্টি হোৱা বিতৰ্কৰ মাজলৈ যোৱাৰ পূৰ্বে এবাৰ চাওক অসমীয়া সাহিত্যলৈ কেনে বৃহৎ অৱদান আগবঢ়াই আহিছে তেওঁ অসমীয়া মাধ্যমত পঢ়ি জীৱনজুৰি অসমীয়াতেই সাহিত্য প্ৰণয়ন কৰি আহিছে 1952 চনত জন্মগ্ৰহণ কৰা সাহিত্যিক ইয়েছে দৰজে থংছিয়ে জুনবাই নামৰ কবিতাৰে সাহিত্য জগতত ভৰি দিয়ে ইয়েছে দৰজে থংছিয়ে উপন্যাস গল্পৰ উপৰি বিভিন্ন ভাষাৰ পৰা অসমীয়ালৈ অনুবাদ কৰি থৈছে কেইবাখনো গ্ৰন্থ উপন্যাসৰ ভিতৰত মৌনঅধ মুখৰ হৃদয় সাহিত্যিকগৰাকীৰ এক উল্লেখযোগ্য সৃষ্টি এই গ্ৰন্থখনৰ বাবেই 2005 চনত সাহিত্য একাডেমী বঁটাও লাভ কৰে ইয়েছে দৰজে থংছিয়ে ইয়াৰ বিপৰীতে সনম লিংজিক বিষকন্যাৰ দিশত সৱকতা মানুহ মই আকৌ জনম ল'ম আৰু মিচিং অন্যতম গল্প সংকলনৰ ভিতৰত পাপৰ পুখুৰী বাঁহ ফুলাৰ গোন্ধ অন্য এখন প্ৰতিযোগিতা ধাৰ আৰু অন্যান্য গল্প সংকলন অন্যতম অসমীয়া সাহিত্যলৈ এনে অৱদান আগবঢ়োৱা সাহিত্যিকগৰাকীৰ প্ৰতিও একাংশই বিদ্বেষৰ মনোভাৱ পোষণ কৰাটোৱে অসমীয়া জাতীয়তাবাদৰ নেতিবাচক ছবি উদঙাই দিছে এটা সময় আছিল যেতিয়া উত্তৰ পূৰ্বাঞ্চলৰ বহুকেইখন ৰাজ্যত অসমীয়া ভাষা কোৱা হৈছিল অসম মেঘালয় অৰুণাচল নাগালেণ্ড বা আন কেইবাখনো ৰাজ্য য'ত অসমীয়া ভাষাৰ প্ৰচলন আছিল কিন্তু এতিয়া একাংশ ঠেক গণ্ডীৰ মানুহৰ মনৰ ভাৱৰ বাবেই সেই ভাষা বিলুপ্তি হৈ হৈ এতিয়া কেৱল অসমতে সীমাবদ্ধ হৈ আছে তাৰ মাজতো একাংশ লোক আছে যিসকলে অসমীয়া সাহিত্য অসমীয়া ভাষাক চহকী কৰি ৰাখিছে তেওঁলোকৰ সৃষ্টিৰ জৰিয়তে তাৰে ভিতৰত অন্যতম ইয়েছে দৰজে থংছি যদিও তেওঁ অৰুণাচলত থাকে কিন্তু তেওঁ অসমীয়া মাধ্যমতে পঢ়া শুনা কৰিছিল অসমীয়া ভাষাকে তেওঁ আঁকোৱালি লৈছে আনকি তেওঁ নিজেও কৈছে যে যদি মই অসমীয়া ভাষাত ইমানখিনি ৰচনা নকৰিলোহেঁতেন ইমানখিনি সৃষ্টি নকৰিলোহেঁতেন তেনেহ'লে মই ইমান সন্মান কেতিয়াও নাপালোঁ হয় আৰু তেনে এজন ব্যক্তিকে এনেধৰণে টাৰ্গেট কৰা হৈছে যিটো অত্যন্ত দুৰ্ভাগ্যজনক হিচাপে বিবেচিত হৈছে